নেউজৰ বাতৰিলৈ স্বাগতম জনাই ষ্টুডিঅ'ত মই উৎপল দাস চাওঁহক আজিৰ সংবাদ। যোৰহাটত প্ৰীতম দত্ত সোঁৱৰণী কুইজ প্ৰতিযোগিতা সম্পন্ন। নিউজ নাৱৰ এক ৰিপৰ্ট। প্ৰীতম দত্ত সোঁৱৰণী কুইজ প্ৰতিযোগিতা সম্পন্ন হৈ যায় প্ৰীতম ভৱনত। উল্লেখযোগ্য যে 26 নৱেম্বৰ শনিবাৰে যোৰহাট চহৰস্থিত প্ৰীতম ভৱনত যোৰহাট লেখিকা সমাৰোহৰ উদ্যোগত অনুষ্ঠিত হৈ যায় প্ৰীতম দত্ত সোঁৱৰণী এখনি কুইজ প্ৰতিযোগিতা। বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলৰ মাজত কুইজ প্ৰতিযোগিতা অনুষ্ঠিত কৰা হৈছে। ইয়াত যথেষ্ট সংখ্যক ছাত্ৰ ছাত্ৰীয়ে অংশগ্ৰহণ কৰিছে, সেইটো আমাৰ উপলক্ষণ। আৰু আমি এই প্ৰতিযোগিতাত 12টা দল প্ৰতিযোগিতা আমি পাইছোঁ আৰু প্ৰতি বছৰে এই কুইজ প্ৰতিযোগিতা আৰম্ভ হ'ব বুলি আমি অনুষ্ঠিত কৰিম বুলি ভাবিছোঁ। আৰু যাতে এই প্ৰতিযোগিতা সফল হয় তাৰ বাবে 9, 10, 11, 12 এটাই গ্ৰুপ কৰি পেলাই পাতিব খুজিছোঁ। প্ৰীতম দত্ত সোঁৱৰণী আন্তঃ শিক্ষানুষ্ঠান কুইজ প্ৰতিযোগিতা, আৰু কুইজ প্ৰতিযোগিতাখন সঞ্চালনা কৰিছে মুকুল মাধৱ বৈশ্যই। তেওঁ জনমৃত ৰেগুলাৰ কুইজ কলম লিখিছে আৰু আজি আমাৰ ইয়াত এতিয়ালৈকে 12টা দলে অংশগ্ৰহণ কৰিলে। তাৰ পৰা 6টা দল এলিমিনেট কৰি 6টা দল মূল প্ৰতিযোগিতাখনলৈ লৈ গৈছে আৰু তাত কোনে ফলাফল ভাল দেখুৱায় সেইটো আমি অলপ পিছতহে জানিব পাৰিম। আমাৰ উদ্দেশ্য হ'ল ল'ৰা ছোৱালীবিলাকে যাতে অসমীয়া ভাষা, সাহিত্য, সংস্কৃতি, আমাৰ স্থাপত্য, আমাৰ ইতিহাস সেই সম্পৰ্কে অলপমান সজাগতা লাভ কৰে। তাৰ লগতে পৃথিৱী আৰু সমগ্ৰ ভাৰতৰ সম্পৰ্কে তেওঁলোকৰ যাতে কৌতূহল নিবাৰণ কৰিব পৰাকৈ তেওঁলোকে জ্ঞান আহৰণ কৰে তাৰ বাবে অনুপ্ৰাণিত কৰাটোৱে আমাৰ উদ্দেশ্য। শ্ৰীমন্ত মাধৱ বৰুৱাৰ ৰিপৰ্ট, নিউজ নাও। যোৰহাটত সংবাদ মাধ্যমৰ ক্ৰিকেটত সংবাদদাতা একাদশ চেম্পিয়ন। নিউজ নাৱৰ ৰিপৰ্ট। যোৰহাট প্ৰেছ ক্লাবৰ উদ্যোগত পশ্চিম যোৰহাট ক্ৰীড়া সন্থাৰ খেলপথাৰত শুক্ৰবাৰে অনুষ্ঠিত প্ৰীতি ক্ৰিকেটত সংবাদদাতা একাদশে প্ৰেছ ক্লাবৰ সম্পাদক একাদশক 5 উইকেটত পৰাজিত কৰি চেম্পিয়ন হয়। সম্পাদক একাদশে প্ৰথমে বেটিং কৰি 8 অভাৰত 7 উইকেট হেৰুৱাই 82 ৰাণ সংগ্ৰহ কৰে। জিতেন্দ্ৰ ভাৰতীয়ে সৰ্বাধিক 34 ৰাণ বৰঙণি যোগায়। প্ৰত্যুত্তৰত সংবাদদাতা একাদশে 1টা বল বাকী থকা অৱস্থাত 5 উইকেট হেৰুৱাই জয়ৰ লক্ষ্যত উপনীত হয়। অধিনায়ক বিৰাজ বৰুৱাই 30 ৰাণ কৰাৰ লগতে অমৰ বৰুৱাই 29 ৰাণত অপৰাজিত থাকে। উল্লেখযোগ্য যে এদিনীয়াকৈ অনুষ্ঠিত প্ৰতিযোগিতাখনৰ ছেমিফাইনেলত সংবাদদাতা একাদশে মিডিয়া টাইটানক আৰু সম্পাদক একাদশে সভাপতি একাদশক পৰাস্ত কৰি ফাইনেলত প্ৰৱেশ কৰে। চূড়ান্ত খেলত মেন অৱ দ্য মেটচ বঁটা লাভ কৰে সংবাদদাতা একাদশৰ অমৰ বৰুৱাই। প্ৰতিযোগিতাখনৰ শ্ৰেষ্ঠ বলাৰ বঁটা লাভ কৰে সংবাদদাতা একাদশৰ কংকন শৰ্মাই। শ্ৰেষ্ঠ বঁটাৰ বিবেচিত হয় সংবাদদাতা একাদশৰ বিৰাজ বৰুৱা। আনহাতে প্ৰতিযোগিতাত শ্ৰেষ্ঠ খেলুৱৈ পুৰস্কাৰ লাভ কৰে সম্পাদক একাদশৰ জিতেন্দ্ৰ ভাৰতীয়ে। আজি যোৰহাট প্ৰেছ ক্লাবৰ উদ্যোগত সাংবাদিকসকলৰ, যোৰহাটত কৰ্মৰত সাংবাদিকসকলৰ মাজত এখন ক্ৰিকেট প্ৰতিযোগিতা হ'ল। প্ৰায় 80জন খেলুৱৈ বিভিন্ন প্ৰতিষ্ঠানত কৰ্মৰত, আমাৰ ছপা আৰু বৈদ্যুতিক দুয়োটা মাধ্যমৰ খেলুৱৈ হিচাপে আহি তেওঁলোকে যোগদান কৰিলে। আজি খুব উৎসৱ চাৰিটা দলৰ মাজত খেল হ'ল। তাত অৱশেষত সন্মিলিত যেতিয়া একাদশ আছিলে বিৰাজ বৰুৱাৰ নেতৃত্বত, সেই দলে খিতাপ জয় কৰিলে। আৰু মেন অফ দ্য মেচ হ'ল অমৰ বৰুৱা। মেন অফ দ্য ছিৰিজ জিতেন্দ্ৰ ভাৰতী। বেষ্ট বলাৰ কংকন জ্যোতি শৰ্মা। এনেদৰে দিনটো আজি ৰাতিপুৱাৰ পৰা এতিয়া আবেলি সন্ধিয়ালৈকে আজি গোটেই সাংবাদিকসকল ক্ৰিকেটত মতলি হৈ থাকে। তেওঁলোকৰ মাজত পাৰস্পৰিক বুজাবুজি বা আদান প্ৰদানৰ কাৰণে এটা উপযুক্ত মাধ্যম ক্ৰিয়া আমি খুব সুচাৰুৰূপে পালন কৰোঁ। শ্ৰীমন্ত মাধৱ বৰুৱাৰ ৰিপৰ্ট, নিউজ নাও। কৃষকসকলক স্বাৱলম্বিতাৰ দিশত আগুৱাই নিয়াৰ উদ্দেশ্যে এক বিশেষ প্ৰশিক্ষণ অনুষ্ঠিত হৈ যায়। নিউজ নাৱৰ এক প্ৰতিবেদন। মহাবীৰ লাচিত বৰফুকনৰ 450 বছৰীয়া জন্ম জয়ন্তীৰ লগত সংগতি ৰাখি যোৰহাট জিলা প্ৰশাসনৰ উদ্যোগত আয়োজিত দুদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰ উদ্যমতাৰ দিশে এখোজ শীৰ্ষক অনুষ্ঠানত যোৰহাট জিলা কৃষি বিভাগৰ কৃষকসকলক উদ্দেশ্যে বিভিন্ন কৃষিমূলক প্ৰদৰ্শনী আৰু কৃষকসকলক বিশেষ
প্রশিক্ষণের ব্যবস্থা গ্রহণ করা হয়। আজি আমি যোরহাট কসাই মৈদামত উদ্যমিতার দিকে একুশ বলে যে অনুষ্ঠান আমার মাননীয় যোরহাট জেলার উপায়ুক্ত অশোক কুমার বর্মন ডাঙরিয়ার উদ্যোগত হয়েছে চলিছে আজি দ্বিতীয় দিনের কার্যসূচী। আর এই দ্বিতীয় দিনের কার্যসূচীত আজি বিভিন্ন ক্ষেত্রের প্রশিক্ষণ চলি আছে কৃষি বিভাগের তত্ত্বাবধানতে। আর এই প্রশিক্ষণত আমার কৃষি বিভাগ আছো, মৎস্য পালন বিভাগ আছে, রেশম বিভাগ আছে। আর ইয়ার যোগেদি আমার চেষ্টা করা হয়েছে কেনেকে আমি নতুন প্রজন্ম কৃষকসকলক বা নিবনুয়া যুবক যুবতীসকলক কৃষির দিকে আকর্ষিত করব পারো, তেওঁলোকক স্বাবলম্বী করে তুলব পারো, এই উদ্দেশ্যে এই আজি অনুষ্ঠানটি ইয়াত চলি আছে। আর ইয়ার ক্ষেত্রে প্রথমে শলাগ লোক লাগবে আমার যোরহাটের উপায়ুক্ত মাননীয় বর্মন ডাঙরিয়ার, আর তেখেতের উদ্যোগতে এই অনুষ্ঠানটি আজ ইমান সুকলমে ইয়াত পরিচালিত হয়েছে। ধন্যবাদ। শ্রীমন্ত মাধব বৰুৱা, রিপোর্ট নিউজ নাম। নিউজৰ বাতৰিত আজিলৈ ইমানেই। বিভিন্ন বাতৰি আৰু অনুষ্ঠানৰ বাবে চাই থাকিব নিউজ নাও 24/7। ধন্যবাদ।